অহা বছৰ যাতে এই বানপানীত ৰখাব নালাগে, হয়, গতিকে সেই বিষয়ে মানুহটো মৰিছে, প্ৰতি বছৰে মৰে, প্ৰতি বছৰে মৰিয়ে আছে, মৰিয়ে আছে। অহা বছৰ যাতে এই বানপানীত ৰখাব নালাগে, হয়, গতিকে সেই বিষয়ে মানুহটো মৰিছে, প্ৰতি বছৰে মৰে, প্ৰতি বছৰে মৰিয়ে আছে, মৰিয়ে আছে। সাংসদ বিজয়া চক্ৰৱৰ্তীৰ ভাষ্যয়া গুৱাহাটী মহানগৰীৰ কৃত্ৰিম বানপানীত 5 লোকৰ মৃত্যু হোৱাৰ পিছত বৃহস্পতিবাৰে এনে মন্তব্য কৰিছিল সাংসদ বিজয়া চক্ৰৱৰ্তীয়ে। ৰাইজৰ প্ৰতিনিধি এজনৰ এনে মন্তব্যত সকলো হতবাক হৈ পৰিছে। বানপানীত যেতিয়া 5 মানুহৰ মৃত্যু ঘটিছে আৰু এজন মানুহ যেতিয়া নিৰুদ্দিষ্ট হৈ আছে, এনেকুৱা ধৰণৰ মৰ্মান্তিক ঘটনাৰ সময়ত বিজয়া চক্ৰৱৰ্তীয়ে আচলতে বানপানীত মানুহ মৰে জাতীয় যি অসাংস্কৃতিক, অমানৱীয় আৰু ইনচেনচিটিভ বক্তব্য প্ৰদান কৰিছে, সেইটোৱে আচলতে বিজেপি দল আৰু চৰকাৰৰ প্ৰকৃত মানসিকতাৰে প্ৰকাশ ঘটাইছে। সেইটো কথা তেওঁ আজি কৈছে, আজিৰ পৰা 3 আগতেতো সেইটো কথা কোৱা নাছিল, আজিৰ পৰা 3 আগতেতো তেওঁ তৰুণ গগৈ পদত্যাগ দাবী কৰিছিল। কৃত্ৰিম বানপানী আহোঁতে আজিৰ পৰা 3 আগততো তেওঁলোকে সদায় তৰুণ গগৈ প্ৰতিমূৰ্তি দাহ কৰিছিল। এই বিজেপিয়ে কংগ্ৰেছ চৰকাৰ ইফিজি বান কৰিছিল আৰু ইলেকশ্যন মেনিফেষ্টত, ভিজন ডকুমেণ্টত আৰু ইলেকশ্যনৰ ভাষণত তেওঁলোকে গুৱাহাটী বানপানী মুক্ত কৰিম বুলি প্ৰতিশ্ৰুতি দিছিলে, গুৱাহাটী বানপানী মুক্ত কৰিম বুলি প্ৰতিশ্ৰুতি দিছিলে। তেতিয়াহ'লে কলৈ গ'ল আজি সেইবিলাক কথা? সেইকাৰণে বিজয়া চক্ৰৱৰ্তী এওঁলোকৰ কথা, এই বিজেপি লিডাৰসকলৰ কথা অসমৰ ৰাইজে অলৰেডি বুজি পাইছে যে তেওঁলোকে কিমান চালাক চতুৰ কৰি কেৱল গাদীৰ কাৰণে তেওঁলোকে সব কৰিব পাৰে, কিন্তু ৰাইজৰ প্ৰতি যে তেওঁলোকৰ কমিটমেণ্ট নাই, এই কথা মানুহে বুজি পাইছে। ইপিনে অনিল নগৰ তথা নবীন নগৰৰ মহিলাসকল জাঙুৰ খাই উঠিছে সাংসদগৰাকীৰ এনে ভাষ্যত। মানুহটো মৰিছে, প্ৰতি বছৰে মৰে, প্ৰতি বছৰে মৰিয়ে আছে, মৰিয়ে আছে। তেওঁ কৰা এই টুলুঙা মন্তব্যৰ আমি দুৰ্ঘৰ বিৰোধিতা কৰিছোঁ আৰু আমি নাৰী সমাজে ধিক্কাৰ দিছোঁ। কিহৰ কাৰণে? আমি বছৰ বছৰ ধৰি আই ভুগি অহা এই সমস্যাটো সমাধানৰ কাৰণে তেওঁ এজন জনপ্ৰতিনিধি হিচাপে গুৰুত্বপূৰ্ণ পদক্ষেপ লোৱা উচিত বুলি আমি ভাবোঁ। আৰু যিহেতুকে আমাৰ চিন্ময়ী চক্ৰৱৰ্তী বাইদেউ তেওঁ চিকিৎসা নাপায়, এনেকুৱাকৈ অকাল মৃত্যুবৰণ কৰিলে, সাংসদ বিজয় চক্ৰৱৰ্তীয়ে এইটো বহুত ডাঙৰ ভুল কথা কৈছে। কাৰণ বানপানীত মৃত্যু হয়, এইটো কথা এটা বহুত ভুল কথা কৈছে। কাৰণ কিয়? যে বানপানীত মৃত্যু হ'লে মানুহে ঠিক আকস্মিক মৃত্যু, এইটো আকস্মিক মৃত্যুত বহুত দুখ পোৱা যায়। যে বেমাৰ হৈ আজি যদি 1 বছৰ বা 2 বছৰ ধৰি মানুহ এজন ঘৰত বেমাৰ হৈ মৰে, তেখেতক সা শুশ্ৰূষা কৰি অলপ সান্ত্বনা লভিব পাৰি। কিন্তু বানপানীত যেতিয়া আকস্মিক দুৰ্ঘটনা, স্কুলত আহি আছে ল'ৰাজন মৃত্যু হৈছে, যে আজি যদি মোৰ ঘৰত হ'লেহেঁতেন মই কেনেকৈ দুখ পালোহেঁতেন। প্ৰশ্ন হয়, বিজয়া চক্ৰৱৰ্তী হৈছে কি? এইগৰাকী বিজয়া চক্ৰৱৰ্তী সাংসদ হোৱাৰ পূৰ্বে নিৰ্বাচনী প্ৰচাৰ অভিযানত ঘনে ঘনে কৈছিল যে তেওঁ সাংসদ হ'লে গুৱাহাটীৰ বান সমস্যা নাইকিয়া কৰি দিব, কিন্তু এতিয়া তেওঁৰ ভাষ্য কি? কথাটো হ'ল কি, অসমৰ বিজেপি চৰকাৰৰ 1 হৈছে, কিন্তু বিজয়া চক্ৰৱৰ্তী 3 হ'ল। তেওঁ পাহৰি গ'ল যে 3 আগতে দিয়া 1 প্ৰতিশ্ৰুতি তেওঁ কৰিছিল যে তেওঁ 1 ভিতৰত মুক্ত কৰিম, আৰু কৰিব নোৱাৰি তেওঁ তেখেতকে আজি আবুল তাবুল বকিব ধৰিছে। গতিকে মই তেখেতক আহ্বান জনাইছোঁ যে এনেকুৱা তুলনা মন্তব্য নিদিব, আৰু 2019 আহি আছে, গতিকে তেতিয়া আপুনি ৰাইজৰ পৰা কি প্ৰত্যুত্তৰ পাব আপুনি গম পাব। আৰু এটা মই আপোনালোকৰ চেনেলত এতিয়া আহ্বান কৰিছোঁ, যিসকল মানুহে আজি গাঁও ভূঞে যিমান দূৰে আছে গুৱাহাটীলৈকে পঢ়াব পঠাই দিয়ে ল'ৰা ছোৱালীবিলাকক, তেখেতসকলক মই আহ্বান জনাইছোঁ, তেখেতসকলে যাতে ল'ৰা ছোৱালীক চুইমিং শিকাই কিনে গুৱাহাটীত পঠাই দিয়ে। কাৰণ চুইমিং যদি শিকাই নিদিয়ে গুৱাহাটীত আহি মৃত্যু হ'ব পাৰে, কাৰণ তেখেতে কৈছে বানপানী হ'লে মৃত্যু হয়। সেইকাৰণে অসমৰ যিবিলাক ৰাইজ আছে গুৱাহাটী শিক্ষানুষ্ঠানলৈ পঢ়িব আহে, তেওঁলোকৰ ল'ৰা ছোৱালীক যাতে চুইমিং শিকাই পঠায়, সেইটো মানে বিৰাট নজৰ দিব লগা কথা, নহ'লেও তেখেতসকলৰ ল'ৰা ছোৱালীও হেৰাব লগাত পৰিব, মনত ৰাখিব ৰাইজ। অনিল নগৰ, নবীন নগৰবাসী হতবাক, বিজয়া চক্ৰৱৰ্তীৰ হৈছে কি? ইয়াৰ উত্তৰ তেওঁলোকে পোৱা নাই। বিজয় চক্ৰৱৰ্তী বাইদেউৰ নিচিনা এজনী জ্যেষ্ঠ MP আমাৰ গুৱাহাটী মহানগৰীৰ সাংসদ, তেখেতৰ এই টুলুঙা মন্তব্যত আমি একে আশাৰে ধিক্কাৰ দিছোঁ। তেওঁ এই কথা উঠাই ল'ব লাগে, অতি সোনকালে উঠাই ল'ব লাগে যে বানপানী হ'লে মানুহ মৰে। এইটো এটা সাংঘাতিক টুলুঙা মন্তব্য আমাৰ কাৰণে, এটা ধিক্কাৰ মানে ধিক্কাৰদায়ক কথা। এটা আমি মৰি আছোঁ বানপানীত,
তেখেতে আমার চিকিৎসার কারণে ব্যবস্থা লোক লাগিছিল গোটেই গ্রেটার গুয়াহাটী এটা আমার বানপানীত মরি আছো গ্রেটার গুয়াহাটী আপনার বানপানীত উঠি গেছে ভাঙি গেছে পাঁচজন লোক আমার মাজের পর আঁতরি গল খুব দুঃখের কথা সেই কারণে আমি কইসো সংঘাত গরাকীক বিজয় চক্রবর্তী মহোদয়া আপুনি এই বানপানীত আপুনি করব লাগিছিল কি আপুনি মেডিকেল ক্যাম্প বহাব লাগিছিল আপুনি মানে আপনার মোবাইল এম্বুলেন্স আপুনি জাহাজ নদী পঠাব লাগিছিল সেইটো আছিল আপনার কর্তব্য আপনার এই কর্তব্য নহয় আপুনি মানে বানপানী আহিলে মানে উড়ব এই তুলনা মন্তব্য দিয়ে আপনার আপনার কারণে হবা নাপায় যে মন্তব্য আমার সাংসদ বিজয় চক্রবর্তী বাইদেউ কথাটো জানালে আমার অতি দুঃখ লাগিছে এজন জনপ্রতিনিধি হয় আমাক মানে হেল্প করব আমি ইমান বিপদত পড়ছে এটা ফ্লাড হলে আমার কিমান মানে কিমান আমার দুঃখ লাগে আমার খাব নয় আমার খাব কারণে দুবার ভাবিব লাগে আমার আমার ওসরতে মানুষ দুই এগারী মরিছে আমার ইমান দুঃখ লাগে এইটো মন্তব্য দিয়ে কি বলে ভাবি চক আমার আমি সকলে ভাবিছিল এটা পরিবর্তন ভাবে এই পরিবর্তন আজি পাঁচটা এই বছর পাঁচটা মরিল আগন্তুক দিনের দশটা মরিব এই পরিবর্তন বিজেপি সরকার দিছে আমাক আমাক এনেকা পরিবর্তন নালাগে নির্বাচনের সময় রাইজর কাষত থাকা বিজয় চক্রবর্তী এটা জনবিচ্ছিন্ন হয়ে পড়ছে নাকি এই প্রশ্ন উত্থাপন করেছে এটা ভিন্নজন ব্যুরো রিপোর্ট আসাম টক